ডিয়েৰ ষ্টুডেণ্টছ টুডে ইন দিছ ভিডিঅ' উই উইল টক এবাউট ফুড এতিয়া তোমালোকে চাগে ভাবিছা যে এইটো কেনেকুৱা ধৰণৰ ভিডিঅ' এটা চেনেলত আহি গ'ল আৰু ছাৰে আজি কিয় ফুডৰ কথা পাতিব তোমালোকে সকলোখিনি কথা বুজি পাবা আৰু সেই কথাটো বুজিবৰ কাৰণে সেই কথাবোৰ বুজিবৰ কাৰণে তোমালোকে এটা কাম কৰিব লাগিব তোমালোকে এই ভিডিঅ'টো লাষ্টলৈকে চাব লাগিব তেতিয়াহে কথাটো তোমালোকে ভালদৰে বুজিবলৈ পাৰিবা ইউ উইল হেভ টু ৱাট দিছ ভিডিঅ' টেল দ্য এণ্ড দেন ইউ উইল কাম টু নো হোৱাই আই হেভ টকড এবাউট ফুড ছ' নাও লুক এট দিছ পিকচাৰ্ছ আই গেছ অল অফ ইউ আৰ আৱেৰ অফ দিছ পিকচাৰ্ছ এণ্ড আৰ ফেমিলি উইথ দিছ পিকচাৰ্ছ চ' দেখিছা তোমালোকে পিকচাৰখিনি তোমালোকে এইখিনি বস্তু চিনি পাইছা তোমালোকৰ মাজৰ কিছুমানৰ চাগে এতিয়া খাওঁ খাওঁ লাগিছা নহয়নে চ' দিজ আৰ অফেঞ্চ ইন ফুড আইটেমছ যিখিনি আমি প্ৰায় দেখি থাকোঁ আমি প্ৰায়ে খাওঁ বা কেতিয়াবা আমি আনক খোৱাত দেখোঁ নহয়নে চ' আমি যিবোৰ ফুড খাওঁ বা যিবোৰ আমি খোৱা বস্তু আমি ঘৰলৈ আনো আৰু আমি খাওঁ বা আমি ইউজ কৰোঁ তাৰ কিমানবোৰ খোৱা বস্তু বা কিমানবোৰ বস্তু বাৰু আমি নিজেই বনাই লওঁ থিংক এবাউটিত হাউ মেনী ফুড আইটেমছ আৰ দেট উই মেক অ' উই প্ৰডিউচ বাই আৱাৰচেলভছ এতিয়া কাৰোবাৰ বাৰীৰ শাক পাচলিকেইটাক বাদ দি আমাৰ বাৰু কিমানটো ফুড কিমানখিনি ফুড আইটেমছ আমাৰ আছে যিখিনি আমি নিজেই প্ৰডিউচ কৰি লওঁ নিজে আমি বনাই লওঁ থিংক এবাউদিত তোমালোকে ভাবাচোন হু মেক ফুড ফৰ আছ খানা আমাৰ কাৰণে কোনে বনায় সেই ফুড আইটেমছখিনি আমাৰ কাৰণে কোনে বনায় দ্য বিগ বিগ কোম্পানীজ অ দ্য ফেক্টৰীজ কোনে বনায় চ' ফাৰ্ষ্ট অফ অল সেইখিনি ফুড আইটেমছ আমি ক'ৰ পৰা পাওঁ আমি প্ৰকৃতিৰ পৰা পাওঁ আমি নেচাৰৰ পৰা পাওঁ ৰাইট চ' নেচাৰেই প্ৰডিউচ কৰে আমাক দিয়ে আৰু সেইখিনিক আমালৈ কোনে লৈ আহে ফাৰ্মাৰ্চখিনিয়ে যাক আমি খেতিয়ক বুলি কওঁ সেই খেতিয়কখিনিয়ে সেই ফাৰ্মাৰ্চখিনিয়ে বহুত কষ্ট কৰে কষ্ট কৰাৰ ফলত কি হয় সেই খোৱা বস্তুখিনি আমি কি হয় কোম্পানীৰ থ্ৰু পেকেজিঙৰ থ্ৰু আমি কি হয় আমাৰ ঘৰলৈকে আহি পায়হি চ' কোনে দিয়া খানাবিলাক আমাক নেচাৰাই দিয়ে আৰু নেচাৰ প্ৰডিউচ কৰাৰ পিছত সেইখিনি ধুনীয়াকৈ আমাৰ ওচৰত খাব পৰাকৈ আমাক কোনে আনি দিয়ে দ্য ফাৰ্ম আছ দে ব্ৰিং দ্য ফুড আইটেমছ টু আছ হয়নে ছ' সেইকাৰণে আমি যেতিয়াই কিবা এটা বস্তু খাওঁ যেতিয়া ফুড খাওঁ আমি সেই খোৱা বস্তুখিনিৰ প্ৰতি সন্মান জনাব লাগে চ' এতিয়া তুমি অলপ তোমালোকে ভাবিছা চাগে যে ছাৰে ফুডক সন্মান জনোৱাৰ কথা কৈছে কিয় কাৰণ নৰ্মেলি উই টক এবাউট ৰেচপেক্টিং পিপল বা টুডে আই এম টকিং এবাউট ৰেচপেক্টিং ফুড কিয় কৈছোঁ মই এইটো কৰিবই লাগে উই মাষ্ট ডু দিছ আমি কিয় ৰেচপেক্ট কৰিব লাগে বা আমি কিয় এপ্ৰিচিয়েট কৰিব লাগে আমি যিবিলাক বস্তু খাওঁ সেই ফুড আইটেমছবিলাকো আমি কিয় ৰেচপেক্ট কৰিব লাগে কাৰণ ষ্টিল দেৰ আৰ এ লট অফ পিপল হু আৰ লিভিং উইডাউট প্ৰপাৰ ফুড দেৰ আৰ পিপল ইন আৱাৰ অ'ন কাণ্ট্ৰি হু কেন নট এফৰ্ড টু অ'ৰ থ্ৰী টাইমছ অফ মিল এ ডে দিনৰ তিনিটা টাইমৰ খানা তেওঁলোকে এফৰ্ড কৰিব নোৱাৰে ইনফেক্ট দুটা টাইমৰ খানাই তেওঁলোকে ইনফেক্ট তেওঁলোকে এফৰ্ড কৰিব নোৱাৰে কেতিয়াবা নোখোৱাকৈ গোটেই দিনটো গুচি যায় ছ' ইফ ইউ আৰ হেভিং ইট ইফ ইউ আৰ হেভিং এনাফ ফুড অ' ছাফিচিয়েণ্ট এমাউণ্ট অফ ফুড দেন এপ্ৰিচিয়েট ইড ৰেচপেক্টিড এণ্ড পিপল হু হেভ ব্ৰথ ইট টু আছ বুজি পাইছ যিখিনি মানুহে আমালৈ আনিলে মানে সেই খেতিয়কখিনি আমি সেই মানুহখিনি কি কৰিব লাগিব আমি এপ্ৰিচিয়েট কৰিব লাগিব যিখিনি মানুহে আমাৰ কাৰণে সেই খানাখিনি আনিলে চ' সদায় মনত ৰাখিবা এভৰি ছিংগল পিছ অফ এনি ফুড আইটেম শ্বুড নট বি ৱেষ্টেড কোনো কাৰণে আমি কি হয় কোনো কাৰণে আমি কি কৰিব নালাগে ফুড আইটেমছবিলাক খোৱা বস্তুবিলাক আমি নষ্ট কৰিব নালাগে ঘৰতে হওক বা বাহিৰতে হওক বা বাৰ্থডে' পাৰ্টীয়ে হওক বা বিয়াতে হওক আমি কেতিয়াও খানা নষ্ট কৰিব নালাগে আৰু এইখিনিতে মই তোমালোকক দুটা কথা কৈ যাওঁ ৱেন এভাৰ উই ভিজিট এ হোটেল অ'ৰ এনি ৰেষ্টুৰেণ্ট ডোন্ট এভাৰ ৱেষ্ট এনিথিং এট ডেট প্লেচ হোটেলৰ খানা বুলি আমি ৱেষ্ট কৰি দিম সেইটো নহয় কেতিয়াও নকৰিবা ইফ চাম পাৰচনছ অফ ইয়ৰ ফুড আইটেমছ লেফ্ট এণ্ড দেয়াৰ ইজ এ স্ক'প ডেট ইউ কেন পেক ইট এণ্ড টেক ইট বেক টু ইউৰ হোম দেন ডু ডেট যদি পেক কৰি তোমালোকে ঘৰলৈ লৈ আহিব পাৰা তোমালোকে লৈ আহিবা হয় কিছুমান চিটুৱেশ্যনত আমি নোৱাৰোঁ আনিব কেতিয়াবা ৱেষ্ট হৈ যায় তেতিয়া উপায় নাই তেনেকুৱা চিটুৱেশ্যনত আমাৰ হৈ যায় বা যেতিয়াই পচিবিলিটিছ থাকে স্ক'প থাকে লৈ আহিব পৰা তেতিয়া তোমালোকে সেই থাকি যোৱা খানাখিনি লৈ আহিবা আৰু যদি পাৰা নিদি যদি কোনোবা মানুহ ওচৰে পাঁজৰে পোৱা সেইবিলাকক দি দিবা এইখিনি তোমালোকক মই এটা এক্সাম্পল দিওঁ গুৱাহাটীৰ এটা এক্সাম্পল চ' গুৱাহাটীৰ ছিক্স মাইলত মে বি আছিলে চ' ইন দ্য ইয়েৰ টু থাউজেণ্ড চেভেণ্টিন মই ভিজিট কৰিছিলোঁ গুৱাহাটী চ' তাত ছিক্স মাইলত মে বি এখন হোটেল আছিলে জেগাটো অকণ খেলি মেলি হ'ব পাৰে এখন হোটেলত কি হ'ল এটা ফেমিলি আহিলে খানা খাবৰ কাৰণে সেই ফেমিলিৰ পৰা ডেৰশ টকা এক্সট্ৰা চাৰ্জ কৰিছিলে হোটেলখনৰ মালিকে চ' এটা আৰ্গুমেণ্ট হৈ আছিলে দেয়াৰ ৱাজ এন আৰ্গুমেণ্ট বিটুইন দ্য ইউন' কাষ্টমাৰ এণ্ড দ্য হোটেল অ'নাৰ আৰ্গুমেণ্টটো কি হ'ব আছিলে মই ভালদৰে শুনি আছিলোঁ আৰু আৰ্গুমেণ্টটো এইটো আছিলে যে তেওঁলোকে কিছুমান ফুড আইটেমছ ল'লে যিখিনি তেওঁলোকে তেনেকৈ এই টাচেই নকৰিলে এই দিলে আৰু সেই ফুড আইটেমছটো কি কৈছে নষ্ট হোৱাৰ কাৰণে সেই হোটেলখনে ডেৰশ টকা এক্সট্ৰা চাৰ্জ কৰিছিলে আৰু সেই মালিকজনে আৰ্গুমেণ্ট এইটো দিছিলে যে আপোনালোকে ফুডখিনি যদি নষ্ট কৰে আমি চাৰ্জ কৰিমেই আৰু সেই কাষ্টমাৰজনে এইটো কৈছিলে যে আমাৰ পইচাত আমি লৈছোঁ খোৱা নোখোৱা আমাৰ কথা তেতিয়া সেই হোটেলৰ মালিকজনে কি কৰিছিলে সেই হোটেলৰ মালিকজনে এটা আৰ্গুমেণ্ট দিছিলে আৰু এটা আৰ্গুমেণ্ট দিছিলে যে আপোনালোকৰ পইচা হয় কিন্তু খোৱা বস্তুখিনি আপোনালোকৰ নহয় খোৱা বস্তুখিনি আপোনালোকৰ এইটো কাৰণেই নহয় কাৰণ সেই নষ্ট কৰা ফুডখিনি বেলেগ এজন মানুহক আমি দিব পাৰিলেহেঁতেন আপোনালোকে ডিজাৰ্ভ যদি নকৰে সেইখিনি বেলেগ এজন মানুহে ডিজাৰ্ভ কৰিলহেঁতেন চ' এইটো এটা খুব ৰিয়েলিষ্টিক এক্সাম্পল মই গুৱাহাটীত ফেচ কৰিছিলোঁ আৰু এবাৰ শিৱসাগৰ এখন হোটেলত আছিলে য'ত এখন ধুনীয়া এখন বৰ্ড মাৰি থোৱা দেখিছিলোঁ তাত লিখা আছিলে জাজি হোটেল আছিলে সেইখন তাত ধুনীয়াকৈ লিখা আছিলে যে যদি আপোনালোকে কিবা ফুড খাব নোৱাৰে ৱেষ্ট নকৰিব খোৱাৰ আগতে আপুনি সেই আইটেমটো টেষ্ট কৰি লওক আৰু যিখিনি খাব পাৰে সেইখিনিয়ে লওক আৰু যদি আপোনালোকে খোৱা বস্তু এৰে আমি এক্সট্ৰা চাৰ্জ কৰিম ছ' এই দুটা মোৰ ৰিয়েলিষ্টিক একজাম্পল পাইছিলোঁ গুৱাহাটী আৰু শিৱসাগৰীয় জাজি হোটেলখনত চ' সেইটো কাৰণে তোমাক এইটো কথা ক'লোঁ চ' যেতিয়া তোমালোকে হোটেল ভিজিট কৰিবা খানা কেতিয়াও নষ্ট নকৰিবা আৰু বহুতে কি কৰে আনক দেখি এইবিলাক কামবিলাক কৰে সেইজন মানুহে খানা এৰি থৈ গৈছে আমি নষ্টম ট্ৰেডিচনেলি এইবিলাক চলি আহি আছে এইবিলাক কেতিয়াও নকৰিবা ছ' হোৱেন এভাৰ ইউ হেভ দ্য স্ক'প অ'ৰ অপৰচুনিটি তোমালোকে সেইখিনি পেক কৰি লৈ আহিবা তোমাৰ দুখীয়া মানুহক দি দিবা আৰু সেই গুৱাহাটীৰ যিখন হোটেলৰ কথা মই তোমালোকক খোলোঁ সেই যিখিনি ফুড আইটেমছ এৰি থৈ গৈছিলে পইচা কাটিলেই কিন্তু ডেৰশ টকা এক্সট্ৰা চাৰ্জ কৰিলে আৰ্গুমেণ্ট কৰিলে গুচি গ'ল আমাৰ কাষ্টমাৰজন ফেমিলিটোক লৈ পেলাই গুচি গ'ল তাৰপিছত কি হয় দালি আছিলে বা কিবা বস্তু আছিল ভাজি আছিলে সেই গোটেইখিনি পেক কৰা দেখিলোঁ মইত এতিয়া কি হ'ল মই খোৱাৰ পিছত মই মালিকক সুধিলোঁ অৰুণাজনক সুধিলোঁ যে এইখিনি পেক যে কৰিছে আপোনালোকে কি কৰিব এইখিনি তাৰপৰা অৰুণাজনে মোক ক'লে যে আমাৰ হোটেলৰ বাহিৰত কিছুমান মানে ইনো খাব লগা মানুহ আছে কিছুমান প'ৰ পিপল বহি আছে আমি সেইখিনি সদায় লেফ্ট অ'ভাৰ যিখিনি থাকি যায় জোঠা খানাৰ কথা কোৱা নাই যিখিনি থাকি যায় কোনোবাই এৰি যায় বা উইলিংলি যিখিনি কোনোবাই ৰিটাৰ্ণ কৰি দিয়ে সেইখিনি খানা আমি তেওঁলোকক প্ৰভাইড কৰোঁ আৰু এ ভি চানে তেওঁলোকে কিবা খোৱাৰ কথা মোক কৈছিলে চ' আই গেছ তোমালোকে এতিয়া বুজিব পাৰিলা এটা মই ৰিয়েলিষ্টিক তোমালোকক এক্সাম্পল দিলোঁ উইথ টু প্লেচেছ চ' নেক্সট তোমালোকৰ নেক্সট কথাটো কওঁ কি ইফ ফাইণ্ড অৰ কাম এক্ৰছ এনি নিডি পাৰ্চন দেন ইউ শ্বুড শ্বেয়াৰ ইউৰ ফুড উইথ ডেট পাৰ্টিকুলাৰ পাৰ্চন অ'ৰ এনি গ্ৰুপ অফ পিপল দিছ ৱে ইউ আৰ হেল্পিং দেম ঘৰলৈ যদি তোমাৰ খোজনীয়া মানুহ আহিছে এগিলাচ পানী খাবলৈ দিবা এগিলাচ তুমি পানী খাব দিবা তুমি কিবা এটা বস্তু খাবলৈ দিবা বুজি পালা চ' এইখিনি কাম তোমালোকে কৰিবা চ' আজিৰ ভিডিঅ'টো তোমালোকে কি শিকিবলৈ পালা এই ভিডিঅ'টো বনোৱাৰ পাৰ্পজ এটাই আছিলে যাতে আমি ফুডক এপ্ৰিচিয়েট কৰোঁ বহুতেই নকৰে যিখিনি বস্তু আমি খাওঁ যিখিনি বস্তু আমি ইউজ কৰোঁ আমি এপ্ৰিচিয়েট কৰিব লাগে সেইখিনি ৱেষ্ট কৰিব নালাগে আৰু যদি কিবা থাকি যায় যি লেফ্টৰ পৰা বুলি কৈছোঁ লেফ্টৰ পৰা মানে জোঠা খানাখিনিৰ কথা কোৱা নাই যিখিনি তুমি ইউজ নাই কৰা টাচ নাই কৰা সেইখিনি যদি থাকি গৈছে সেইখিনি যাতে তুমি বেলেগ এজন মানুহ যাতে খাব পাৰে বুজি পালানে ঘৰতেই হওক যাতে সেইখিনি বস্তু যে তুমি জোঠা নাই কৰা বেলেগ এজন মানুহ যাতে খাব পাৰে হোটেল এখনতে হওক যদি কিবা এটা বস্তু আইটেমত লৈছা থালি এখন লৈছা ঢেৰ বস্তু দিছে যিকেইটা তুমি খাব নাই পোৱা ৰিটাৰ্ণ ড'জ থিংচ যাতে সেইখিনি বেলেগে খাব পাৰে কাৰণ তোমাৰ পইচা দি তুমি ডেৰশ টকা এখন থালি লৈছা আৰু তাত দালি চালি চব দি দিছা তুমি নোখোৱাই সেইখিনি এনেই তাত এৰি থৈ নাযাবা সেইখিনি কি কৰিবা তোমালোকে সেইখিনি হোটেলৰ অ'নাৰজনক ক'বা যে এইখিনি মই টাচ নাই কৰা আপুনি এইখিনি নাখাওঁ ৰিটাৰ্ণ লৈ যাওক ন' ডাউট থালিখনৰ প্ৰাইচটো কমাই নিদিয়ে তোমাক ডেৰশ টকাই থাকিব ডেৰশ টকাই হৈ থাকিব সেইখিনি বস্তু ৰিটাৰ্ণ দিয়াৰ মতলব এইটো নহয় যে পইচাটো কমাই দিব বাট যদি তুমি নোখোৱা মই পইচা দিছোঁ মোৰ বস্তু হয় সেইটো বুলি তোমালোকে এইটো কেতিয়াও নষ্ট নকৰিবা আই হোপ আজিৰ ভিডিঅ'টোৰ পৰা তোমালোকে এটলিষ্ট কিবা এটা শিকিবলৈ পালা এইখিনি কথা অকল এতিয়া বুলি নহয় ইন ফিউচাৰ তোমাক ডাঙৰ হ'লেও এইখিনি ফ'ল' কৰিবা মনত ৰাখিবা যে আজিৰ এই ভিডিঅ'টোত চাই কেইটামান কথা কৈছিলে আৰু যদি তোমালোকে ভাবিছা যে স্কুলৰ ছাবজেক্টবিলাক আৰু যিখিনি আমাৰ কৰ্চ থাকে তাৰ বাহিৰেও আমি এইবিলাক কথা মাজে মাজে পাতিব লাগে এইবিলাক কথা আমি ডিচকাছ কৰিব লাগে আমি বুজিব লাগে আমি লাইফত এপ্লাই কৰিব লাগে আৰু যদি এইখিনি কথা তোমালোকে নিজৰ লগত ৰিলেট কৰিব পাৰিলা তেনেহ'লে তোমালোকে ভিডিঅ'টো লাইক এটা কৰিবা তেতিয়া মই গম পাম যে য়েছ দ্য ষ্টুডেণ্টছ আণ্ডাৰষ্টুড হোৱাট ইভ আই হেভ শ্বেয়াৰ্ড ইন দিছ ভিডিঅ' থেংক ইউ